দিলদা হয় দাদা কথা বলিব কি কলে দাদা কথা বলিব অহ অহ নজুল দাদা ভালে দিয়ক হৰুৱা হৰজন্তু ডাঙৰকে কৰিছিল নোৱাৰিলা কোনটো দাদা আইমি নিউজটো কোনে কৰিছিল মইটো কৰা নাই এটো আপোনাৰ ফটিজনৰ কোনে দিছিল ভিডিঅটো এটো আপোনাৰ তো প্ৰথম হেৰিয়া বজাইছে কোনোবা আপোনাৰ জায়গা কিবা পৰ্টেলে বজাইছিল কৰবাত ফাৰ্ষ্ট কোনে তাৰ ৰেকৰ্ডিংটো কোনে কৰিছিল ৰেকৰ্ডিংটো মছত যোৱা নাই তালৈকে মানে তুলসিয়া কৰি তোমালোকক দিছিল তুলসিয়া না না মোক দিয়া নাই দাদা মোক দিয়া নাই মোক দিয়া নাই সেইটো আপোনাৰ গুৱা তোমাৰ প্ৰতিদিনে মোক বচাব নোৱাৰে আপোনাৰ হেৰি বাতৰিটো কোনোবাই হেৰি কৰিছে ভিডিঅটো তাতে অফিচত দিছে আমি পিছত কৈ দিবা হয় হয় তুলসিক কৈ দিবা হয় দাদা তোমাক আৰু তুলসিক প্ৰতিদিনে মোক বচাব নোৱাৰে কি পৰ্যায়লৈ তোমালোকৰ লগত যাম চাবা আপুনি কিয় ভুল বুজিছে আপুনি অফিচত সোধক যে ভিডিঅটো কত পাইছে তোমাক আৰু মই তুলসিক শিকাই দিম মই পাঁচ বছৰত নহয় দাদা আপুনি কিয় ভুল বুজি আছে আপুনি কি হয় শিকাই দিম দাদা আপুনি এটো বহুত ডাঙৰ ভুল তুলসিকো কৈ দিবা তোমাক আৰু তোমাক আৰু তুলসিক মই শিকাই দিম নহয় আপুনি অফিচত সোধক দাদা আপুনি মোক ইলেকশ্যন শেষ নহয় মই আজি কৈ আছো মই তোমালোকক শিকাই দিম মই পিছত কি বস্তু হয় দাদা আপুনি কিয় ভুল ভুল মই নো হোৱাৰ কৈ দিম তোমালোকক মই সেইখন মিটিঙত যোৱা নাই দাদা বুজিবলৈ ইমান ইজি নহয় বাবা মই বহুত ওপৰৰ মাল নহয় আপুনি কি ভাবি কৈছে মই ধৰিব পৰা নাই আৰু মই হেৰি কবা তুলসিক কৈ দিয়া এতিয়া আজিৰ পৰা সাৱধান হৈ যাবলৈ মোক কৰিলেও মই কষ্ট নাপালো হয় আইমিং কৰাৰ কাৰণে মই যিটো কষ্ট পাই আছো নহয় দাদা আপুনি শুনক আপোনাক তুমি তুলসিক কৈ দিবা বেংগলী সম্প্ৰদায় মানুহখিনি কৈ আছিলে আপুনি এটা বস্তু শুনক দাদা মই এডিট কৰি বঙালী কেইটা লিখি পেলাই অসমীয়া কৰি দিলা কোনটো কোনটো মানে এইটো ভিডিঅ' শুনক দাদা আপোনাক মই যিখিনি কৈ আছো আপুনি মোৰ কথাটো বিশ্বাস কৰক যি যি নিউজ কৰিছে তোমাৰ মই ঠেং মাগি দিম তোমালোকে কংগ্ৰেছৰ হেৰি খোৱা মই নহয় শুনক দাদা দাদা শুনক আজমল পাৰ্টি মই নহয় গতিকে মোক তোমালোকে কি কৰিব চেষ্টা কৰিছিলা মই দেখি আছো দাদা কবা বোৱাৰী মানুহক ছোৱালী মানুহক যিটো কষ্ট দিছা মই যোৱাই নাই তালৈকে আপোনাৰ তুলসিকো কৈ দিবা মই জিনা হাৰাম কৰি দিম আপুনি মোক কিয় কৈ আছে দাদা মই বুজি পোৱা নাই আপোনাৰ তাত কোনে নিউজ ওলাইছে তুমিয়ে ৰেছপনচিবিলিটি ল'ব লাগিব আইমি বৰুৱাৰ প্ৰথমটো ফেচবুক লাইভ এটা হৈছে তাতে প্ৰতিদিনত তুমিয়ে কৰি আছা প্ৰতিদিনত তোমাক নোখোলাকে কৰিব নোৱাৰে আপুনি বিশ্বাস কৰক কিমানটা বাতৰি মই তোমাক কৈ থলো মই কি পৰ্যায়লৈ যাম তুমি তুলসী বোলাটোকো কৰিবা নহয় দাদা আপোনাক মই আকৌ কৈ আছো ৰিপিট কৰিছো শুনক ফেচবুক লাইভ দিছিলে আপোনালোকৰ তোমাক মোক নিশিকাবা তোমালোকে যুঁজিবলৈ মূৰত সাজু হোৱা আপুনি অফিচত সোধক দাদা অফিচত তুলসীকো কৈ দিবা মই তাক কৈ দিছো বুলি তোমালোক দুইটাক মই ৰাস্তালৈ আনাই দিম আপুনি কি ভাবি কৈ আছে মই ধৰিব পৰা নাই বিষয়টো আপুনি প্ৰতিদিনত মোৰ এখন নিউজ বজোৱা যোৱা নহয় মই কিয় বজাম আপুনি অফিচত সোধক বস্তুটো তোমাক ধমকি দিছো বুলি নিউজ বজোৱা যোৱা কি হব দেখা যাব আপুনি তেনেকে কিয় কৈ আছে মই ধৰিব পৰা নাই মই কৈছো কৈছো নহয় নহয় আপুনি এজন মন্ত্ৰী শুনক আপুনি সন্মানীয় মন্ত্ৰী আৰু আপোনাক সন্মানীয় মন্ত্ৰী নহয় মই সন্মানীয় মন্ত্ৰী নহয় আপুনি কিয় তেনেকে লৈছে তোমাৰ নিউজৰ মই লাইন দেখি আছো গতিকে মই সন্মানীয় মন্ত্ৰী আপুনি মোক গোটেইকেইটা বাতৰি চাব আপুনি সন্মানীয় মন্ত্ৰী আপোনাৰ লগত মই যুঁজিব পৰা নালাগে দাদা শুনক তোমাৰ পৰা তুমি
দাদা শুনক, আপোনাক মই আকৌ কৈ আছো, আপুনি বস্তুটো বেলেগ কি কিয় লৈ আছে? হ'ব, মই তোমাক প্ৰুফটো দিম তেতিয়া হ'ব। না, আপুনি শুনক, আপুনি অফিচত শুনক যে ভিডিঅটো কত পালে। হ'ব, মই কথা পাতিম পাছত তোমাক। অ, আপুনি অফিচ হ'ব, ঠিক আছে।